back to my channel Pakghar and Lifestyle. আজি এটা বহুত সাধাৰণ কিন্তু অলপ বেলেগ ধৰণে এখন সবজি বনাবলৈ ওলাইছো। সবজিখন যদিও সাধাৰণ কিন্তু খাবলৈ খুব টেস্টি হয় আৰু বনাবলৈ উজু। তেনেহলে আহক বনোৱা প্ৰসেছটো এবাৰ চাই লওক। ইয়াত মই ৰিফাইন তেল ব্যৱহাৰ কৰিছো আৰু তেলখিনি গৰম হলত মই প্ৰথমতে কেঁচা বাদাম কেইটামান ভাজি লৈছো। এয়া আমাৰ বাদাম ভজা হৈ গ'ল। নেক্সট মই আলুখিনিও ভাজি লম। এয়া চাওক মই আলুখিনি এইদৰে দীঘলকে ফ্ৰেঞ্চ ফ্ৰাই নিচিনাকৈ কাটি লৈছো আৰু এইখিনিও মই ৰঙচুৱাকৈ ভাজি লম। এয়া চাওক আমাৰ আলুখিনিও ভালকৈ ভজা হৈ গ'ল। ইয়াৰ পিছত ডাংবডিখিনিও এইদৰে দীঘলকৈ কাটি লৈছো আৰু এইখিনিও ভাজি লম। আৰু এইখিনি ভাজোতে বৰ বেছি সময় নেলাগে। খালি আপোনালোকে একেবাৰতে গোটেইখিনি ঢালি নিদিব। কমকৈ ফ্ৰাই কৰি যাব। আৰু এইখিনিও আমি এতিয়া সাইড কৰি থৈ লম। মই এইখিনি তেলকে ব্যৱহাৰ কৰিছো। খালি অলপ তেলটো কমাই লৈছো। আৰু এয়া নহৰুখিনিও এইদৰে কুটি দিছো। লগতে পিয়াজো ডাঙৰকে পিচ হিচাপে দি দিছো। অলপ হালদি পাউডাৰ দিছো। সোৱাদ অনুসৰি নিমখ আৰু এইখিনি বৰ বেছি নাভাজো। কোমল নোহোৱা আগতে ফ্ৰাই কৰি থোৱা সবজিখিনি দি দিম। মছলা যোগটো মই কৈ দিয়া নাই, আপোনালোকে নিজৰ মতে দি ল'ব। খালি মই কি মছলা দিছো সেইটো আপোনালোকক কৈ দিছো। এয়া অলপ জিৰা পাউডাৰ, অলপ চাট মছলা আৰু এয়া কাশ্মীৰী লাল মিৰ্চ পাউডাৰ, অকণমান সয়া সস দিছো আৰু এয়া টমেটো সস। এতিয়া এই গোটেইখিনি ভালকৈ লৰাই লৈছো, মিক্স কৰি লৈছো। আৰু এইখিনি ভাজিব নালাগে এতিয়া, আৰু জাষ্ট টছ কৰি থৈ দিলে হৈ যাব। আৰু এয়া চাওক আমাৰ গোটেই মছলাখিনি ধুনীয়াকৈ লাগি গ'ল। আৰু বাস আমাৰ সিম্পল ইয়েট টেষ্টি ভাজি ৰেডি। এতিয়া মই ফ্লেমটো অফ কৰি দিলোঁ আৰু আমাৰ সবজি সাৰ্ভ কৰিবলৈ ৰেডি। ৰেচিপিটো কেনেকুৱা পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু প্লিজ মোৰ চেনেলটোত লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইবো কৰি দিব। Thank you for watching.